modern physics. Itu hobo complete departure তোমালোকে class 1 or pora aziloike je pori asile mostly classical physics. So moi start porim an interesting story the jitu hol tomar Greek philosopher Socrates তোমালোকে চিনি পোৱা Socrates Plator হেৰি আছিল গুৰু আছিল তো প্লেটৰ ভাই আছিল সক্ৰেটিছৰ হেৰি কি কয় শিষ্য আৰু সক্ৰেটিছৰ ষ্টৰিটো প্লেটৰ ভাই কৈছিল আৰু প্লেটৰ হেতু লিখিছিল তাৰ ৰিপাব্লিক বুলি যেটো কিতাপ আছে বহুত ফেমাস ষ্টৰিটো হ'ল এনেকুৱা যে এটা কেইবত এনেকুৱা ৱাল আছে ঠিক আছে মানে ৱালটো এইফালে আৰু প্ৰিজনাৰ কেইটাক ধৰা এইটো ৱাল ঠিক আছে প্ৰিজনাৰ কেইটাক এনেকুৱা বান্ধি থৈছে হাত পা বান্ধা আছে মোৰটো এনেকুৱা ফিক্সড এইফালে ঘূৰাব নোৱাৰে জাষ্ট ৱালৰ ফাৰে চাব পাৰে এণ্ড জাষ্ট ইহঁতৰ বেক চাইডত মাজত এটা হেৰি আছে তোমাৰ ৰাস্তা আছে এণ্ড দেন ৰাস্তাটোৰ অপজিট চাইডত জুই ধৰি লোৱা লেম্প টাইপৰ জুই জ্বলি আছে ৰাইট এতিয়া ৰাস্তাটোৰ মানে ধৰা কাইণ্ড অফ এই হাইটত ৱাল আছে এণ্ড মানে এইফালে যদি কোনে যায় যিকোনো মানুহ তাৰ হেৰিটো শ্বেডটো আহি পৰিব ৱালত যিহেতু জুই আছে তেওঁলোকে ডিৰেক্টলি দেখিব নোৱাৰে কোনে গৈ আছে কি বস্তু নাথিং অ'কে চ' মানুহবোৰ যে গৈ আছে মানুহবোৰকো দেখা নাপায় কাৰণ ৱালে ঢাকি দিয়ে কিন্তু মানুহবোৰৰ মূৰৰ ওপৰত এনেকুৱা কিবা কিবি ধৰা এটা হেৰিৰ চৰাইৰ পুতলা বা এনেকুৱা কিবা কিবি বস্তু লৈ যায় সিহঁতে অৰ বান্দৰৰ পুতলা এনেকুৱা সেইবিলাকৰ শ্বেডছ আহি পৰে তোমাৰ ৱালত চ' এই প্ৰিজনাৰ কেইটা মানে সৰুৰ পৰা একদম লাইফৰ বিগিনিঙৰ পৰা তেনেকৈ আছে সিহঁতে বেলেগ ৰিয়েল লাইফ কি দেখাই নাই জাষ্ট ৱাল আৰু ৱালৰ ওপৰত শ্বেডৰ ৱাৰ্ল্ড বুজিছা জুই আছে সেইফালে তাৰ পৰা পোহৰটো আহিব আৰু মাজেদি ইহঁতে গৈ আছে মানুহ গৈ আছে ওপৰত এনেকুৱা কিবা কিবি বস্তু লৈ ধৰা ঠিক আছে চৰাই ফৰাই এইবিলাকৰ ষ্ট্ৰাকচাৰৰ মেইন ৰিয়েলি চৰাই তো ৱাল আছেতো এনেকুৱা চ' জাষ্ট মানুহবোৰৰ শ্বেডছ নাহে বাট ওপৰৰ এইবিলাক বস্তুৰ শ্বেডছ গৈ ৱালত পৰে এনেকুৱা গৈ আছে ধৰা চ' এই বস্তুবিলাকে এই প্ৰিজনাৰ কেইটাক গোটেই লাইফত দেখিছে নাথিং এলছ চ' ইহঁতৰ ধাৰণা যে ৰিয়েল ৱৰ্ল্ড এই শ্বেডছেই আৰু এই কথাবিলাক যে আহে এইবিলাকতো ৱালত ইক' হৈ আহে চ' ইহঁতে ভাবে অ'কে চাউণ্ডো শ্বেডছৰ পৰাই আহি আছে শ্বেডো কেইটা চ' শ্বেডোবিলাকে ৰিয়েল ৱৰ্ল্ড এই তোমাৰ চৰাই ফৰাই এইবোৰ বস্তুই ৰিয়েল ৱৰ্ল্ডৰ অবজেক্টছ এণ্ড চাউণ্ড এই শ্বেডৰ পৰা ওলায় চ' দিছ ইজ ৰিয়েল ৱৰ্ল্ড ইহঁতৰ ধাৰণা ৰিয়েল ৱৰ্ল্ড কেনেকুৱা হয় আইডিয়াই নাই চ' মেবি তোমালোকে ভাবিব ৰিয়েল ৱৰ্ল্ড সঁচাকৈ আমি জানো ৰিয়েল ৱৰ্ল্ড কেনেকুৱা বাট ডু উই ৰিয়েলি ন' আমিও কাইণ্ড অফ শ্বেডোৱে চাই আছোঁ একচুৱেলি আমি ৰিয়েল ৱৰ্ল্ড কেনেকুৱা নাজানো ফৰ এক্সাম্পল ধৰা ফাৰ্ষ্ট কুৱেশ্যন হ'ল মই যে ইয়াত আছোঁ লেকচাৰটো দি আছোঁ তোমালোকে ভাবিবা মই ইয়াত আছোঁ বাট ৰিয়েলি মই ইয়াত আছোঁ নেকি ইটছ জাষ্ট এন ইমেজ কাৰণ তুমি যিটো দেখি আছা সেইটো হ'ল এভৰিথিং ইনফৰমেশ্যন তোমাৰ চকুৰ থ্ৰুতে ভিতৰত গৈছে গৈ এইটো এনালিচিছ হৈ কেমেৰাই যেনেকুৱা এটা ইমেজ ফৰ্ম হৈছে তোমাৰ ব্ৰেইনত সেই ইমেজটো তোমাৰ ব্ৰেইনত তুমি দেখি আছা ইয়াত নহয় বুজিছা বস্তুটো ক্লিয়াৰ এনিথিং ৰিয়েলি এই বস্তুটো ইয়াত কিবা এটা আছে এই একচুৱেল বস্তুটো কেনেকুৱা আমাৰ আইডিয়া এবছলিউটলি নট ক্লিয়াৰ কিবা এটা আছে যিটোৰ ইনফৰমেশ্যন তোমাৰ চেঞ্চৰী অৰ্গেনেদি ভিতৰত গৈছে গৈ ব্ৰেইনে এনালিচিছ কৰি এটা ইমেজ ডেভেলপ কৰিছে আগতে যেনে ৰিয়েল ইমেজ আছিল ডেভেলপ কৰি এটা ইমেজ তোমাৰ ব্ৰেইনত একচুৱেলি ফৰ্ম হৈছে তাত নহয় সেই ইমেজটো তুমি দেখি আছা
এণ্ড মই যে আছোঁ একচুৱেলি তোমালোকৰ ইয়াত ৰিয়েল লাইফ ইয়াত নহয়, মোৰ মেবি এনেকুৱা হিঙো থাকিব পাৰে, নো আইডিয়া ৰিয়েলি। অ'কে, ইভেন আমাৰ হাতৰ এইবিলাক কেনেকুৱা এইটোৰো আমাৰ ৰিয়েল একচুৱেলি ক'ব নোৱাৰি এবছলিউটলি এনেকুৱা যে হেণ্ডছ, এভৰিথিং এনালিচিছ হৈ ব্ৰেইনৰ ভিতৰতে। চ' ইন দেট ৱে ৰিয়েল ৱৰ্ল্ড একজেক্টলি কেনেকুৱা আমি নাজানো। ছেকেণ্ডলি, সেইটো বহুত ফিলচফিকেল হৈ গ'ল বস্তুটো, বাট ৰিয়েলি ফিজিকেলি এক্সপেৰিমেণ্টেলি যদি আমি ভাবোঁ, এই যে চলিডিটি আছে অবজেক্টৰ, চলিড বুলি আমি ভাবোঁ এইবিলাক, বাট একচুৱেলি তোমালোকে পাইছা ৰাদাৰফৰ্ডছ এটমিক মডেল, ৰাইট? এটা এটম বেচিকেলি কেনেকুৱা, ৰাফলি আমি এটা চাইজ দিওঁ, বাট এটমৰ বাউণ্ডেৰী আছে নেকি? দেৰ ইজ ন' বাউণ্ডেৰী। তোমাৰ মাজত চামৱেৰ, ধৰি লোৱা হাইড্ৰজেন, চামৱেৰ এটা পজিটিভ নিউক্লিয়াছ এটা আছে, ৰাইট? এইটো চলিড পইণ্ট নহয়, এটা স্প্ৰেড লাইটলি আছে, কাৰণ আমি জানো তাৰ ভিতৰত কি আছে, কোৱাৰ্কছ আছে, সেইবিলাকো ঘূৰি আছে, চব প্ৰটন বস্তুটোও চলিড নহয়। দেন ভাবা যে প্ৰটনটো যদি এটা মাখিৰ নিচিনা হয় চাইজ, দেন ইলেক্ট্ৰন যে ঘূৰি আছে তাৰ চাৰিওফালে, সেইটো হ'ব তোমাৰ ফুটবল ফিল্ডৰ এজত হ'ব, মানে এটা মাখিৰ নিচিনা প্ৰটন হয়, নিউক্লিয়াছ হয়, দেন ইলেক্ট্ৰনটো ইমান দূৰত থাকিব যে অলমষ্ট লাইক এ ফুটবল ফিল্ড। অ'কে, আৰু ইলেক্ট্ৰনটো কেনেকুৱা, আমি আহিম এইবিলাক ডিছকাশ্যনত। ক্লাউড একচুৱেলি মানে কি, কিহৰ ক্লাউড, অ'কে, প্ৰবেবিলিটি ক্লাউড কি বস্তু, বাট ৰাফলি এনেকুৱা ক'ৰবাত ইলেক্ট্ৰন আছে, প্ৰবেবিলিটি আছে, বিচাৰিলে হয় তুমি ইয়াত পাবা, নহ'লে ইয়াত পাবা, তাৰমানে কি মষ্টলি এমটি ইলেক্ট্ৰন এটা ইন অল ৰেচপেক্ট এটা পইণ্ট পাৰ্টিকল বুলি আমি ধৰি লৈছোঁ, কাৰণ বহুত টাইনি স্পেচত পোৱা যায় বুলি। অ'কে, তাৰ মানে কি চোৱা, এভৰিথিং ইজ ৰিয়েলি এমটি। তুমি যদি সঁচাকৈ ইলেক্ট্ৰনত মেজাৰ কৰা, তুমি যদি ইয়াত পোৱা, ডেট মিনছ এট ডেট মোমেণ্ট ইলেক্ট্ৰন ইয়াত নাই, ৰাইট? তাক পোৱাৰ প্ৰবেবিলিটি এই চব ঠাইত আছে। চ' ইয়াত নিউক্লিয়াছ আছে, ইয়াত ক'ৰবাত থাকিব ইলেক্ট্ৰন, বাট যদি সঁচাকৈ তুমি ইয়াত ইলেক্ট্ৰন পাইছা, তাৰমানে ইলেক্ট্ৰন বাকী ঠাইত নাই। অ'কে, ইজ ইট ক্লিয়াৰ? ক্লিয়াৰ নহ'লে ক'বা। ডেট মিনছ চোৱা, ইয়াত এমটি, কিন্তু এটা এটম মানে বেচিকেলি এটা ফুটবল ফিল্ড এমটি, আন এটা এটমত তাৰমানে ইয়াত আছে, সেইটো ইলেক্ট্ৰন ইয়াত পাইছা নিউক্লিয়াছ, এইবিলাক ভাষ্ট এমটি স্পেচ। চ' বেচিকেলি বস্তু এভৰিথিং ভাষ্ট এমটি স্পেচ, 99% জাষ্ট এমটি, বাট আমাৰ কেনেকুৱা লাগে, চলিড লাগে, ৰাইট? চ' এই চলিডিটিটো আৰু এটা এপিয়াৰেঞ্চ যেটা ৰিয়েল ৱৰ্ল্ডত আমাৰ লাগে যেন চলিড বুলি, আমি ভাবোঁ এভৰিথিং ৰিয়েলি চলিড, চলিড নহয়। চ' পইণ্ট হ'ল, আমিও এক্সেক্টলি তেনেকুৱা প্ৰিজনাৰ্ছৰ নিচিনা, আমি যিটো দেখি আছোঁ দেটছ বেচিকেলি শ্বেডোজ অফ দ্য ৰিয়েল ৱৰ্ল্ড। একচুৱেল ৰিয়েল ৱৰ্ল্ডত আমাৰ এক্সেছে নাই। তাৰ এটা কাৰণ আছে, আমি ভিজিবল বস্তু যেতিয়া দেখোঁ সেইটো অনলি ইন ভিজিবল লাইট। ভিজিবল লাইট তোমালোকে জানা আছে ৰেঞ্জ কিমান, ৰাইট? ইটছ জাষ্ট ভিজিবল লাইট। তাৰ তলত ইনফ্ৰাৰেড আছে, তাৰ ওপৰত আল্ট্ৰাভায়লেট, এণ্ড দেন আবাভ এক্স ৰে, গামা ৰে, অল দিছ থিংছ। আমি জাষ্ট ভিজিবল লাইটত ৱৰ্ল্ড দেখি আছোঁ, মে বি ইনফ্ৰাৰেডত ফিল কৰি আছোঁ, বাট most part of the world is inaccessible, ইমান সৰু আমি দেখিবই নোৱাৰোঁ, ৰাইট? আপ টু এ লিমিট। চ' আমি যিটো দেখি আছোঁ আ শ্বেডো অফ দ্য ৰিয়েল ৱৰ্ল্ড। দেন প্ৰিজনাৰৰ পৰা আমি কেনেকুৱা ফ্ৰী হৈ ৰিয়েল ৱৰ্ল্ড এক্সেছ কৰিম? এজ এ চাইণ্টিষ্ট, এজ এ ফিজিচিষ্ট, আমি আমাৰ জাষ্ট চেন্সৰ ওপৰত ডিপেণ্ড কৰিব নোৱাৰোঁ। চ' এজ এ ফিলচফাৰ, এই শ্বেডৰ বাহিৰত কি হ'ব পাৰে, you need imagination and logic. Okay, আৰু মাজত এজন থাকিব যোনে ডিচাইড কৰিব মে বি যে এনেকুৱা হ'ব নোৱাৰে, there are some reasons এনেকুৱা হ'ব নোৱাৰে যে this is it. চ' কি হ'ব লাগে, মে বি ই জুইও দেখা নাই,
but they have to imagine really. Extraordinary imagination লাগিব কাৰণ জীৱনে তুমি কিন্তু বেলেগ দেখা নাই so এই ক্ৰেজটো আমাৰ ফিজিক্সত হৈছিল at the end of 18th century আমি আহিম এক্স্যাক্টলি সেই প্ৰবলেমটো হৈছিল ফাৰ্ষ্ট টাইম আমি ফেচ কৰিছোঁ এটা প্ৰবলেম যে ক্লাছিকেল মেকানিক্সে আমাৰ এইটো এক্সপ্লেইন কৰিব নোৱাৰে the real যেটো দেখি আছো আমি so as a physicist তোমার টুলস কি আছে imaginations আছে লজিক আছে আর ম্যাথমেটিক্স আছে আমাক হেল্প কৰিব যেটো আমাক কি কৰিব তোমাৰ আউটসাইড আমাৰ রিয়েল মানে আউটসাইড যেটো তুমি শ্যাডোজ দেখি আছা তারও বিয়ন্ড হেল্প কৰিব এটা সিম্পল এক্সাম্পল লোৱা ধৰা এটো ষ্টিফেন হকিন্সৰ ব্রিফ হিস্ট্রি অফ টাইমৰ এটা ফেমাস এক্সাম্পল তুমি পঢ়িছা তোমালোকে কিতাপটো এটা ওয়ার্ল্ড ধরা জাস্ট 2-dimensional ওয়ার্ল্ড ওকে জাস্ট 2-dimensional এটা ফ্ল্যাট পেপাৰৰ নিচিনা সেই ওয়ার্ল্ডত কিছু এলিয়েন্স থাকে সিহঁতৰ কাৰণে দ্যাটস ইট 3 dimension বলি একো নাই বস্তু নাই বাট 3 dimension আমি জানো আছে রাইট সো দেন ধৰা এইটো পেপাৰৰ নিচিনা এইটো সিহঁতৰ ওয়ার্ল্ড এতিয়া এটা বেলুন যেটো 3-dimensional অবজেক্ট এটা রাউন্ড বেলুন এটা ধৰা পাস হৈ আছে থ্ৰু देयर ওয়ার্ল্ড সো অবভিয়াসলি কি দেখা যাব ফার্স্ট এটা পয়েন্ট এপিয়ার সাডেনলি পয়েন্ট এটা দেখা যাব দেন ইহঁতে দেখিব যে অলপ পিছত স্লাইটলি এটা সার্কল এন্ড দেন সার্কল টু রেডিয়াস বাঢ়ি আছে এটা পয়েন্টত গি ম্যাক্সিমাম হৈ আকৌ সার্কলটো সৰু সৰু হৈ জিরো হৈ গৈছে দ্যাটস হোৱাট দে উইল সি ৰাইট কাৰণ 3 dimension ইহঁতে হেৰি কৰিব নোৱাৰে কি হয় মানে ৰিয়েলাইজ কৰিব নোৱাৰে সো ম্যাক্সিমাম ভাবিব ওকে কিবা এটা সাডেনলি ম্যাজিক্যাল পয়েন্ট এপিয়াৰ হৈছে দেন এটা সার্কল ডাঙৰ হৈছে দেন সার্কলটো সৰু হৈ নোহোৱা হৈ গৈছে বাট among them there will be scientists the scientist ক'ব ওকে out of nothing hob noare so teoloke mathematicians right so for example tumalokor jana ase circular formula ki like this maybe a circle to radius is a function of time logot tangor hoi horu hoi geise teolok okay what is the reason je to dangor hol horu hol eko force nai ba circle opor pora ahil right out of nothing hobo noare so kisumane khobo okay eitu hobo pare or this could be a higher dimensional circle am teolokor karone circle maximum gintu sphere boli bostu no hobo man sphere bostu ru ki 3 dimensional ulai jabo to but mathematically they can access for example ami janu je sphere or formula eitu sphere right then আমি আকৌ ম্যাথমেটিক্যালি ইভেন আৰু এটা হেৰি লগাইলে কি হয় কিবা এটা সাম কিউ স্কয়ার ইকুয়াল টু r স্কয়ার এইটো কি হ'ব দেন 4 dimension of that sphere right 4 dimensional object so আমি 4 dimensional sphere এ কম কারণ কি নাম তো না জানো আমার কারণে ম্যাক্সিমাম sphere right so here the 2 dimension of হ'ব okay it could be some y square plus y square plus z square equal to r square a 3-dimensional circle যেটো আমি জানো it's a sphere it's a 3-dimensional circle যেটো আমাৰ world or through our world এনেকা গৈ আছে only then we can explain এটো আমাৰ world or লগত intersect কৰিব যত তাতে এটা circle form হ'ব প্লেনৰ মাজেদি যদি sphere যায় circle হ'ব that will increase and that will decrease that will be their theory right an experiment কৰিব তেওঁলোকে মাজত মানুহ এনেকুৱা হৈই থাকে ধৰা তেনেকুৱা কৰি তেওঁলোকে actually higher dimensional object through logic and mathematics they can access so this is the point আমাৰ problem এই এনেকুৱা টাইপৰ হৈছিল circle sphere appear হৈছিল আমাৰ worldত that's not really this thing black body radiation তোমালোকে পাইছা right so black body radiation hall any object even iron যেতিয়া অলপ black type আছে এটো যদি তুমি heat up কৰা
প্ৰথমতে কি হয় অলপ মানে ডাৰ্ক ৰেড টাইপৰ কালাৰ হয় দেন ব্ৰাইট ৰেড কালাৰ হয় ৰাইট দেন অলমোষ্ট অৰেঞ্জ টাইপ যদি হিট আপ কৰি আছে বহুত হাই টেম্পাৰেচাৰ হিউজ দেন ব্ৰাইট অৰেঞ্জ হ'ব মে বি য়েলো তাৰপিছত আমাৰ হিট এক্সেচিবল নহয় যিমান হিটত যাব লাগে দিছ ইজ কল্ড এ ৰাফলি এ ব্লেক বডি এইটো পিয়'ৰ ব্লেক বডি নহয় ব্লেক বডি হ'ল এনেকুৱা এটা বস্তু যি বস্তুৱে এভৰি ৱেভ লেংথৰ ইলেক্ট্ৰমেগনেটিক ৱেভ এবজৰ্ব কৰে এনি ইলেক্ট্ৰমেগনেটিক ৱেভ দিয়া ব্লেক বডি ইট উইল এবজৰ্ব that's I mean এইটো ডেফিনেশ্যন ব্লেক বডিৰ এণ্ড এজ এ ৰিজাল্ট হিট আপ কৰিলে অল ৱেভ লেংথ ই নিজে এমিটো কৰে অ'কে নাও ব্লেক বডি ৰেডিয়েশ্যনৰ কোন ৱেভ লেংথত কি এমিট কৰিব লাইট কোন ৱেভ লেংথ নহয় কোন টেম্পাৰেচাৰ ধৰা 2000 ডিগ্ৰীত যদি টেম্পাৰেচাৰ হৈ আছে এই আইৰণৰ পিচটোৰ ধৰা 100 ডিগ্ৰী টেম্পাৰেচাৰ এতিয়া তাৰ কালাৰটো কি হ'ব এইটোৰ ধৰা এতিয়া 1000 ডিগ্ৰী চেলচিয়াছ ৰাইট নাও আইৰণৰ পিচটোৰ কালাৰ কি হ'ব ৰাইট বেলেগ হ'ব চ' দেৰ ইজ এ ৰিলেশ্যন বিটুইন টেম্পাৰেচাৰ এণ্ড কোন ৱেভ লেংথত মেক্সিমাম লাইট এমিট কৰি আছে ৰাইট চ' এনেকুৱাতো নহয় আইৰণৰ পিচটোৱে যে জাষ্ট এইটো দেখা পাইছা সেইটোত এমিট কৰি আছে বেলেগ ৱেভ লেংথত কৰি আছে বাট কম মেক্সিমাম এটা থাকে এটা টেম্পাৰেচাৰত চ' সেই মোৰ ইণ্টাৰেষ্টিংলি ষ্টাৰ্ছ ধৰা কিছুমান ষ্টাৰ্ছ হয় ৰেড জায়েণ্টছ কিছুমান হোৱাইট টাইপৰ আমাৰ ছান কিছুমান ইভেন ব্লু ষ্টাৰ্ছ হয় ডেঞ্জাৰাছলি হিউজ ইণ্টাৰেষ্টিংলি এই কালাৰ দেখি আমি গম পাওঁ যে এই ষ্টাৰটোৰ টেম্পাৰেচাৰ কিমান অ'কে চ' ইটছ এগেইন এই ষ্টাৰ্ছো আমি ইমেজিন কৰিব পাৰি ষ্টাৰ্ছবিলাক এটা এটা ব্লেক বডি ইটছ ভেৰি ইণ্টাৰেষ্টিং ৱৰ্ক চ' এক্সপেৰিমেণ্টেলি মানুহবিলাকে পাইছে ইটছ লাইক দিছ ৱেভ লেংথ যদি ইফালে দিয়া আৰু এনাৰ্জি যদি এনাৰ্জি পাৰ ইউনিট এটা ব্লেক বডিৰ কি আমাৰ ছান হোৱাইট কি মাৰ্চটো প্লেনেট মাৰ্চৰ মাটি অলপ ৰেডিছ চ' এইটো আমাৰ এটমছফিয়াৰৰ কাৰণে দেখা পোৱা যায় এনেকুৱা অৰেঞ্জ বাকী চব কালাৰবিলাক হেৰি হৈ যায় স্কেটাৰ হৈ যায় কাৰণ এটমছফিয়াৰ চ' এইবোৰো থিয়ৰিজ নিউ থিয়ৰিজ বাট এইবোৰৰ ডিৰেক্ট এভিডেঞ্চ নাই এক্সপেৰিমেণ্টেল এতিয়ালৈকে Yes, মজাৰ ইণ্টাৰেষ্টিং চ' ব্লেক বডি ৰেডিয়েশ্যনে আমাৰ 1890s এৰাউণ্ডত এই প্ৰব্লেমটো ফেচ কৰিছোঁ কি হ'ল যে লাইট ওলাই আছে ৰাইট ৰেডিয়েশ্যন চ' ৰেডিয়েশ্যনক যদি আমি ৱেভ বুলি ধৰোঁ এণ্ড ইট ৱাজ ৱেভ এণ্ড মেক্সৱেলে কি দিছিল জেমছ ক্লাৰ্ক মেক্সৱেল আৰু তাৰ আগত ফেৰাডে সিহঁতে ইলেক্ট্ৰমেগনেটিক থিয়ৰী ডেভেলপ কৰিছিল ৰাইট এবছলিউটলি লাইট এটা ৱেভ কিয় তোমালোকে ইণ্টাৰফাৰেঞ্চ য়াংছ ডাবল চিৰ এক্সপেৰিমেণ্ট পাইছা বা লাইটৰ কিমান এক্সপেৰিমেণ্ট কৰিছা কৰি ডিফ্ৰেকশ্যনৰ এক্সপেৰিমেণ্ট কৰিছা এইটো কি আছিল নিউটনছ ৰিংটো তোমালোকে পাইছা নেকি নিউটনছ ৰিং আছিল ৰাইট চ' নিউটনছ ৰিং কিয় ফৰ্ম হ'ব যদি ইণ্টাৰফাৰেঞ্চ হয় অনলি দেন ইণ্টাৰফাৰেঞ্চ কিহৰ হয় ৱেভছৰ হয় পাৰ্টিকলৰতো ইণ্টাৰফাৰেঞ্চ নহয় ৰাইট দুটা পাৰ্টিকল যাব কলিশ্যন হ'লে হ'ব এনেকুৱাতো নহয় যে ৱেভছ ইণ্টাৰফাৰেঞ্চ মানে কি ইয়াত যদি তোমাৰ এনেকুৱা ৱেভছ থাকে পানীৰ ৱেভছ ধৰা ঠিক আছে এনেকুৱা পানী আছে তুমি এটা ৱাল বনাই ল'বা তাত দুটামান হোল দিবা ইয়াত যদি ৱেভ ক্ৰিয়েট কৰা এই দুটা হোলৰ পৰা এনেকুৱা চাৰ্কুলাৰ আকৌ ৱেভছ ওলাব ৰাইট এইটো হোলৰ পৰাও চাৰ্কুলাৰ ৱেভছ ওলাব চ' কিছুমান পইণ্টছত কি হ'ব ৱেভছৰ
আপছ আৰু আপছ বিলাক মিলি যাব কিছুমান পইণ্টছত আপছ আৰু ডাউনছ মিলিব ৱেভলেংথৰ এজ এ ৰিজাল্ট তাত গৈ some points will be fringes produce হ'ব right bright হ'ব কিছুমান dark হ'ব and that is only possible যদি এইবিলাক বস্তু waves হয় so we were very sure that light eta wave right and it's an electromagnetic wave perfect everything nice এতিয়া black body radiation or curve to explain কৰাৰ কাৰণে যেতিয়া ষ্টেফানে কি কৰিছিল এইবিলাক ৰেলিজিন একচুৱেলি ৰেলিয়ান জিন্স দুইজন সাইন্টিষ্টে তেওঁলোকে লাইটৰ ইলেক্ট্ৰমেগনেটিক ৱেভ বুলি ধৰি ক্যালকুলেশন কৰিছে আমি কৰিম সেই ক্যালকুলেশন এক্সাক্ট কৰি ব্ল্যাক বডি ৰেডিয়েশনে মানে ধৰা কোন ফ্ৰিকুৱেন্সিত কিমান এনাৰ্জি ট্ৰান্সফাৰ কৰিব obviously right so ধৰা এটো এতিয়া আইৰনৰ পিছটো কমপ্লিটলি ৰেড হৈ আছে that means কি ৰেড ফ্ৰিকুৱেন্সিত ম্যাক্সিমাম এনাৰ্জি ই ৰেডিয়েট কৰি আছে ব্লু আছে বাট আমি দেখাই নাপাও ইমান কম ইনফ্ৰাৰেড আছে এগুলা দেখাই নাপাও মানে বহুত কম সো ৰেড ম্যাক্সিমাম সো কোন ওয়েভলেংথত কিমান এনাৰ্জি ই ৰেডিয়েট কৰি আছে ধৰা হৰু এটা ইউনিট সাৰফেসৰ পৰা ধৰা পাৰ সেকেন্ডে হেতু তেওঁলোকে ক্যালকুলেট কৰিছে থিওৰিটিক্যালি লাইট এজ এ ইলেক্ট্ৰোম্যাগনেটিক ওয়েভ ধৰি লৈ ক্যালকুলেট কৰিব পাৰে ৰে আমি এভৰিথিং ধৰিম ব্ল্যাক বডি কেনেকুৱা ধৰি ক্যালকুলেশন কৰিম এন্ড দেন ইহতে পাইছে কি লেটস সে টু ফ্ৰিকুৱেন্সি এনেকুৱা হ'ব কাৰ্ভটো যেটো থিওৰিটিক্যালি পাইছে কি নিউ টু ফ্ৰিকুৱেন্সি অফ জি লাইটটো ওলাই আছে বুজিছা মানে জি লাইটটো ওলাই আছে ব্ল্যাক বডিৰ পৰা সো ফ্রিকুয়েন্সিটো যদি বেশি যাও আমি তো সিহঁতে কি পাইছে এনার্জি বাড়ি থাকিব মানে যিমান হায়ার ফ্রিকুয়েন্সিত যাবা বেশি এনার্জি ওলাই আছে এজ এ রেজাল্ট এটা পয়েন্টত গৈ ইনফিনিটি এটো এটা ননসেন্স রেজাল্ট এটা পয়েন্টৰ পিছত যেতিয়া ফ্রিকুয়েন্সি আমি বঢ়াই দিম এনার্জি বাড়ি এটা ফ্রিকুয়েন্সিত গৈ বলে ইনফিনিট এনার্জি ওলাই আছে তুমি এটা আইরনৰ পিছৰ পৰা ইনফিনিট এনাৰ্জি ওলাই আছে তো কি মিনিং হল এনি এটা সৰু আইৰনৰ পিছ দি আমি গোটে ওয়ার্ল্ডৰ ইলেক্ট্ৰিসিটি প্ৰবলেম সলভ কৰি দিম ইন দ্যাট কেস ৰাইট সো ইটস নট ৰিয়েল বাট এক্সপেৰিমেন্টালি দেখা গৈছে এক্সপেৰিমেন্ট কৰিবা তুমি ৰাইট এই ফ্ৰিকুৱেন্সিত তুমি মেজার কৰিবা কিমান এনাৰ্জি ওলাই আছে এই ফ্ৰিকুৱেন্সিত পয়েন্টস লবা টেবিল বনাবা টেবিল বনালে সেই টেবিলটো প্লট কৰিলে তোমাৰ এনেকুৱা কিবা কেইটামান পয়েন্ট আহিব turns out to be like this প্ৰথমতে ফ্ৰিকুৱেন্সি লগত বাঢ়িব এটা পয়েন্টত গৈ ম্যাক্সিমাম হ'ব দেন আকৌ কমি যায় সো স্মুথ কার্ভ যেনেকুৱা তোমালোকে প্ৰিজমত কৰিছা কেইটামান পয়েন্ট পাবা দেন স্মুথ এটা কার্ভ আঁকি দিবা সেই পয়েন্টস কেইটা হল তোমাৰ এক্সপেৰিমেন্টাল ভ্যালুজ এন্ড স্মুথ কার্ভ যেটো তোমালোকে হাত দি এনেকুৱা আঁকি দিয়া এইটো হল supposedly the real theoretical curve বস্তুটো বুজিছা রাইট ফর এক্সাম্পল এফ ইকুয়াল টু এম এ তুমি কিবা এটা পুশ কৰিবা ফোর্স টু মেজার আস কৰিবা এক্সিলারেশন কিমান হৈছে মেজার কৰিবা এনেকুৱা পাঁচটা পয়েন্ট লবা ধৰা পাঁচটা পয়েন্ট আহিব দেন এটা স্মুথ লাইন টানি দিবা দেন দ্যাট লাইন is supposed to be the actual theoretical behavior so f equal to m into a এটা একটা লাইনৰ ইকুয়েশন f আৰু এর মাজত রাইট m to whole slope আৰু intercept to 0 c equal to 0 so এই কারণে সেন্টার দি যাব so this is like this so obviously the real curve is like this and এইটো তেওঁলোকে পাইছে ইলেক্ট্রোম্যাগনেটিক ওয়েভ এটা ওয়েভ বুলি ধৰিছে যেটো obviously আমি ওয়েভে জানো right electromagnetic is a wave electromagnetic theory পোৱাই যায় তো ইন্টারফারেন্স হয় লাইটৰ so আৰু কি হ'ব ওয়েভে হ'ব আমাৰ হেতুই ধাৰণা আছিল আমি experimentally shadow of the actual photons দেখিছো and it looked like a wave so our full বিশ্বাস আছিল yes photon is a wave like photon বলি ধাৰণা নাছিল light is a wave visible হোক invisible হোক it has to be a wave even invisible light দিও আমি interference pattern কৰিব পাৰো এটা ইনস্ট্ৰুমেন্ট আছে তাত চাবা right we can বেলেগ টাইপৰ ফিল্ম ইউজ কৰিব লাগিব দেন সেই ফিল্মটোৰ গৈ পৰিব ধৰা এক্স ৰে যদি হয় বা
এইবিলাক হেৰি কৰাৰ পিছত ডেভেলপ কৰাৰ পিছত পেটাৰ্ণবিলাক পাম আমি so all sorts of frequency light is a wave but problem hol light wave dhori calculation bhalke korise there is no error but error nai hey calculation amak this is a eneko type of carbo lage which is a catastrophe so tar naam asil ultraviolet catastrophe ultraviolet mane ki higher frequency so higher frequency gele infinity energy dekhai ase so higher frequency go failure so it's a famous name ultraviolet catastrophe that's the first problem pagla hoi goisil manu bila ki hoi ase kene ko explain korim ami black body to ki bostu so it was a crisis moment around 1890s right so what to do Planck asil tetia Max Planck ke curve to saisil actual experimental and then dhori loise এইটো মিলাব যদি লাগে just like আমাৰ hey two dimensional world or circle to যে বাড়ি আছে ইহঁতৰ ম্যাথমেটিশিয়ানে ভাবিছিল এইটো যদি মিলাব লাগে then আমি এটা higher dimensional circle ধৰি লম সেইটো ইয়াত গৈ আছে so that will be the case প্লাংকে কি কৰিছে ফিজিক্স মই নাজানো কি হৈ আছে লাইট ওয়েভ নেকি কি I don't care এই কাৰ্ভটোৰ ম্যাথমেটিক্যাল ফৰ্মুলা কি ইউ আৰু নিউৰ মাজৰ ম্যাথমেটিক্যাল কি ফৰ্মুলা হলে এনেকুৱা কাৰ্ভ আহিব বুজিছা that you can for f equal to mth তুমি দেখি গম পাইছা লাইনৰ নিচিনা লাগিছে অলমোস্ট লাইনে so লাইন টানি দিছা গৈছে পয়েন্টাৰ থ্ৰুতে so that means f is proportional to a slope calculate কৰিছা slope to কিমান হ'ব লাগে right so তোমালোকে f equal to ma it's important এনেকৈ আমি physical laws actually discover কৰো so you need to know the process right so তোমালোকে গ্ৰাফ পেপাৰত এইফালে f কাৰণ f to আমি দি আছো আমি কন্ট্ৰোল কৰি আছো কিমান ফোর্স দেম right f is on the x axis then acceleration measure কৰি আছে বস্তুটোৰ f বেছি দিছে acceleration কেইটামান পয়েন্ট পাইছা obviously perfect নহব কাৰণ errors আছে errors থাকাৰ কাৰণে perfect line নহব but then তোমালোকে এটো থ্ৰুতে স্মুথ এটা লাইন টানিবা and then এটো maybe অলপ নিমিলে slight এটা কিবা থাকিব and that is because of error so error যদি দিয়া then তুমি কবা okay আমাৰ লাইনটো এনেকুৱা টাইপৰ হ'ব এৰৰৰ ভিতৰত পৰিব error meaning হেইটোই আমাৰ লাইনটো আইদাৰ ইয়াত আছে বা ইয়াত আছে hey error to hold তাৰ thickness size so that under the error our f is proportional to a as a line and then proportionality constant to kiba eta bohaba then either line ইয়াত হব নহলে ইয়াত হব লাইন to কি কৰিবা shift কৰি থাকিবা shift কৰি এটা particular m value ৰ কাৰণে লাইন to ধৰা এনেকুৱা shifting to দিব তোমাৰ ইয়াত c কিমান so plus এটা c লিখি লবা then c দিলে c to বঢ়ালে ওপৰৰ ফালে যাব লাইনটো c কমালে তলৰ ফালে আহিব তোমালোকে যেতিয়া কম্পিউটাৰ দি একচুয়ালি প্লটিং কৰিবা তেতিয়া গম পাবা এনে তো হাতেৰে তুমি লাইন টানিছিলা আগতে যেতিয়া কম্পিউটাৰ প্ৰগ্ৰামিং দি কৰিবা তেনেকৈ c ভ্যালু টু চেঞ্জ কৰি চাবা অলপ বঢ়াই দিও ওপৰত যাব অলপ তলত তো আমাৰ পয়েন্টৰ মাজেদি যাব এটো দেন কি হ'ব এটো c পয়েন্টে আপ এন্ড ডাউন কৰিব m টু যদি চেঞ্জ কৰা m টু এনেকুৱা নহলে এনেকুৱা কৰিব এটা পয়েন্টত গৈ c আৰু m ৰ ভ্যালু এনেকুৱা পারফেক্ট হ'ব যে এটা লাইন পাবা যেটো এনেকুৱা যায় and that m will be your known constant m or eta value hobo c er eta value hobo so Planck ki korisil ei formula jitu asil Rayleigh aru Jeans jitu paisil that was like u proportional to nu square teolokor formula electromagnetic wave thori আজি ক্লাসে একো ক্যালকুলেশন নকৰো এবিলাক ওকে জাস্ট রিজাল্ট কই আছো teoloke paisil এই যে এনার্জি is proportional to nu square. So parabola nisina, right? Y equal to mx square. It's a parabola. Planck says, okay, if I consider the formula to be u proportional to the nu cube divided by e to the power some nu by t minus 1 and yat kiba eta constant something bohai diu yat aro kiba beleg eta constant bohai diu
বুজিছা এই দুটা কনষ্টেণ্ট কি কৰিছে তেওঁ চেঞ্জ কৰি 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 প্ৰথমে ধৰা এনেকুৱা এইটো শ্বেপ এইটোৱে এই শ্বেপটো দি দিব বাট দেন শ্বেপ পালেতো নহ'ব শ্বেপটো আনি ইয়াৰ পইণ্টৰ ওপৰেদি যাব লাগিব ৰাইট শ্বেপটোতো এনেকুৱা হ'ব পাৰে এণ্ড দেন শ্বেপটো এনেকুৱা হ'ব পাৰে চিমিলাৰ শ্বেপ ৰাইট কাৰণ ধৰা পেৰাবোলা এইটোও পেৰাবোলা এইটোও পেৰাবোলা এইটোও পেৰাবোলা কোন পেৰাবোলা কোনটোৱে মেচ কৰিব চ' সেইটো ডিপেণ্ড কৰিব এই দুটা যে কনষ্টেণ্ট আছে এইটো টুইক কৰি কৰি টিউন কৰি কৰি চ' তেওঁ টিউন কৰিছে কৰি কৰি ইয়াত চাম কনষ্টেণ্টছবিলাক আহিছে এইবিলাক আহি যাব ন' প্ৰব্লেম বাট ইয়াত এটা ইণ্টাৰেষ্টিং কনষ্টেণ্ট সোমাইছে আহি ইয়াতকে এটা এইচ বুলি এটা কনষ্টেণ্ট তেওঁ নতুন ইণ্ট্ৰডিউচ কৰিব লগা হৈছে এইচ সেই পইণ্টত এইচৰ একো মিনিং নাছিল বাট তেওঁ কি প্লাংকে কি পাইছে এইচৰ ভেলু যদি টুইক কৰি কৰি এক্সেক্টলি আমি ধৰোঁ 6.6 into 10 to the power minus 34 SI unit সেইটো যেতিয়া ভেলু টুইক কৰিছে এক্সেক্টলি পইণ্টছৰ থ্ৰু দি আমাৰ গ্ৰাফটো তাৰ গৈছে and that's where the Planck's constant come actually বুজিছে but at that point Planck'ৰ একো জানা নাছিল এইটোৰ physical meaning কি Planck said it was easy to come up with the formula hard part was to explaining why so Planck formula কিন্তু quickly পাইছিল he was of course a genius কেনেকুৱা formula হলে এইটো match কৰিব একো physics নালাগে ভাল mathematics জানে quickly guess কৰিছে আহি গৈছে নেলি গৈছে the point is formula লিখি দিলে হ'ব নেকি কিয় হ'ব এনেকুৱা formula এইটো physicsৰ পৰা আহিব লাগিব ৰাইট কি টাইপৰ physicsৰ কাৰণে এনেকুৱা formula আহিব কাৰণ লাইট যদি আমি ইলেক্ট্ৰমেগনেটিক ৱেভ বুলি ধৰিলো then নাহে এই formula যেটো আহে এটো হ'ল some u equal to constant into nu square and which is wrong experimentally কি হয় experimental data explain কৰিব নোৱাৰে it's a wrong theory this is a right equation right formula but physics কি কেনেকুৱা আহে এটো right so at that point it is the birth of quantum mechanics din rati sleepless night kotai they actually explanation to anisil so I to discuss on it has to be the light more packet nature mane eneko type or the light any energy carry koribo nware মানে এনার্জি যে ওলাই আছে এটা ব্ল্যাক বডির পরা দ্যাট ইজ অন দিস এক্সিস ঠিক আছে এক্সাক্ট এনার্জি রেডিয়েটেড পার ইউনিট এরিয়া পার সেকেন্ড যিকোনো এটা ব্ল্যাক বডি আছে তার এটা ইউনিট এরিয়া লইছো সেই ইউনিটৰ পৰা কিমান এনার্জি ওলাই আছে পার ইউনিট এরিয়া এটা ধৰি লম নহলে কিমান ধৰিবা যিমান বেছি হ'ব বেছি ওলাব পার সেকেন্ড হেতু হল এইটো and এইফালে হল ফ্রিকোয়েন্সি মানে কোন ফ্রিকোয়েন্সিত কিমান ওলাই আছে রাইট এইটো প্রপোর্শনাল টু এনেকুৱা হ'ব লাগিব ফ্রিকোয়েন্সিৰ লগত কিউবৰ ৰিলেশন হ'ব লাগিব এন্ড তলত e টু দি পাৱাৰ এনেকুৱা h nu by kt টেম্পারেচার থাকিব লাগিব -1 এনেকুৱা যদি হয় then it matches 3-dimensional নহয় interestingly graph এটোৱে light or nature change koribo lagibo teo paisil it's not plain electromagnetic wave plain dhori lole ei formula nahe ei formula eta particular case ote ahe only jodi ami dhorilu particular nature hobo lagibo walls je ase black body to amar dhorilo kenekwa janani ene black body kenekwa banaba tumi যেটো everything absorb কৰে everything emit কৰে এনেকুৱা বস্তু এক্সিস্ট নকৰে আমাৰ ৰিয়েল ওয়ার্ল্ডত এনে আমাৰ ব্ল্যাক লাগিব দেখি ও পারফেক্ট ব্ল্যাক কিন্তু তুমি নাজানা কিন্তু তুমি যদি ইনফ্রারেডত চোৱা মেবি এটো ব্ল্যাক নহয় ওলাই আছে ইনফ্রারেড ওকে সো পারফেক্ট ব্ল্যাক হল ইভেন ইনভিজিবল লাইটও তো এবজর্ব কৰিব এভরিথিং সো কেনেকুৱা বনায় ব্ল্যাক বডি বল টাইপৰ এটা বস্তু বনায় রাউন্ড তাতে এটা পিন হোল বনাই দিয়ে রাইট ভিতৰৰ ওয়ালটো থাকে পারফেক্টলি কি রিফ্লেক্টিং এতিয়া জি আহি হুমাবো ভিতৰত
এই সোমাই লাইটটো কি কৰিব ৰিফ্লেক্ট হৈ থাকিব ভিতৰত লাইফ টাইম ৰাইট তো তাৰ মানে ইটছ ইকুইভেলেণ্ট টু এবজৰ্বড এটা ইনফ্ৰাৰেডো যদি আহি সোমায় সেই ব্লব ট্ৰেপড হৈ যাব and then at some other point some other light will of same color will come out absorb কৰে and heat up কৰিলে সেই same frequency light emit কৰে yes so এইকাৰণে ব্লেক বডি প্ৰেক্টিক্যালি এনেকুৱা বনাইছে ক্লোজ টু পাৰফেক্ট ব্লেক বডি ওকে সো এতিয়া কোনে এমিট কৰি আছে এই যে এই ৰুমটো যদি ধৰা এটা ব্লেক বডি হয় এইটো ডিপেণ্ড কৰিব তোমাৰ কিমান টেম্পাৰেচাৰত হিট আপ কৰি আছা ঠিক আছে সাৰ্টেন টেম্পাৰেচাৰত ই জাষ্ট ইনফ্ৰাৰেডত এমিট কৰিব সো ভিজিবল নহয় টেম্পাৰেচাৰটো বঢ়ালে এইটো ভিজিবল ৰেঞ্জত এমিট কৰা ষ্টাৰ্ট কৰিব এমিটছ ইন এভৰি ৱেভলেংথ একচুৱেলি জাষ্ট মেক্সিমাম এমিশ্যন হয় এটা পাৰ্টিকুলাৰ কালাৰত সো ধৰা এটা আইৰণৰ পিচ যদি ৰেড হৈ আছে এইটো নহয় যে জাষ্ট ৰেডি এমিট কৰি আছে একচুৱেলি আল্ট্ৰাভায়োলেটো এমিট কৰি আছে just tiny amount majority 99% red wavelength ot emit kori ase certain point of view jeto our accessible temperature hetu ami just imaginable eta temperature dilu titia mane kenukwa wavelengths ejunbu amar visible nohoy hetu emit kori akho koason sir jodi temperature to ami man unimaginable diu I titia sir mane amar visible range ot nathakibo hobo pare বাট কুৱেশ্যন হ'ল তোমাৰ ইমান টেম্পাৰেচাৰত তুমি যেতিয়া যাবা এই মেটেৰিয়েলটো এক্সিষ্ট কৰিব নেকি সেইটোতো চাব লাগিব ৰাইট প্লাজমা ফাৰ্ষ্ট অফ অল হৈ যাব ছান ফৰ এক্সাম্পল এটা ছলিড বস্তুৱেই নহয় কমপ্লিটলি প্লাজমা গেছিয়াছ টাইপৰ বস্তু ছলিড নহয় কিন্তু ৰাইট বাট গ্ৰেভিটিৰ কাৰণে আছে এক্সিষ্ট কৰি আছে এজ এ ৰাউণ্ড শ্বেপ চ' এইটো চোৱাই ভেৰি ইণ্টাৰেষ্টিং ব্লেক বডি সো প্লাংকে ধৰিছে অনলি ওৱান পচিবিলিটি এইটো যদি এটা ব্লেক বডি হয় সো লাইটছ কি আছে কণ্টিনিউৱাছলি এবজৰ্বড হৈ আছে এটমছ আছে তো ৱালৰ এইবিলাক এনেকুৱা ভাইব্ৰেট কৰি আছে হিট আপ হ'লে এটমছবিলাক যে আছে এইবিলাক ভাইব্ৰেট কৰে সো দে উইল এবজৰ্ব দিছ এণ্ড দে উইল এমিট দিছ ঠিক আছে এটমছবিলাকে প্লাংছে কৈছে অনলি কেন এবজৰ্ব light with a particular packet of energy ঠিক আছে মানে it's like this sir eta বস্তু যেটো হোল এটা সিম্পল হোল বুলি কৈছে তাৰ ভিতৰতে ৰিফ্লেকশন হৈ থাকে সো হিট কৰিলে স্যাৰ ওলাই এই হোলৰ পৰা ওলাই আহিব লাইট so that hole is defined as a black body just hole to black body কারণ hole to আমি যদি practically দেখো then it's absorbing everything and if you heat up it's emitting everything in every color I mean every wavelength so that hole is the definition of black body বুঝিছা কারণ প্র্যাকটিক্যালি আমার হেতু জাস্ট ওয়ান পসিবিলিটি এম ব্ল্যাক বডি বনাবার এনে মেটেরিয়াল নাই যেটো বডিটো সলিড হব হোলফুল নাই বাট ইটস রিয়েলি ব্ল্যাক ক্লোজ টু রিয়েলিটি এনেকুৱা ব্ল্যাক অবজেক্ট আছে perfect black invisible colors but আমি গ্যারান্টি দিব নোৱাৰো যে ইনভিজিবল যে কেইটা ওয়েভলেংথ আছে তাতো যে এটো ব্ল্যাক বডি হ'ব এটো যে আল্ট্রাভায়োলেট দিলেও যে এবজর্ব কৰিব এটো কেনেকুৱা গম পাম সো চাব লাগিব ৰাইট সো এই হোল এনেকুৱা যে বনায় যেটো কেনেকুৱা বনায় তাৰ আছে আমি পঢ়িম হেইটো ক্লোজ টু এ ব্ল্যাক বডি তুমি ক'ব পাৰা সো প্লাংকৰ এক্সপ্লেনেশ্যন আমি আৰু ডিটেইলছে কৰিম একচুৱেলি প্লাংকৰ এক্সপ্লেনেশ্যন আছিল যে লাইট যদি পাৰ্টিকুলাৰ ধৰা লাইটৰ ফ্ৰিকুৱেঞ্চি যদি নিউ হয় ওকে লাইটৰ ফ্ৰিকুৱেঞ্চি যদি নিউ হয় দেন লাইটৰ এটা পাৰ্টিকুলাৰ পেকেট টাইপৰ থাকিব যাৰ এনাৰ্জি হ'ব ই ইকুৱেল টু এইচ ইনটু নিউ এইচটো ক'ৰ পৰা আহিছে এই ফৰ্মুলাটো ফিট কৰাৰ কাৰণে এটা কনষ্টেণ্ট ভৰাইছিল তাৰ ভেলু ইমান আহিছিল সেইটো গৈ সোমাব তাত এইচ ক'ৰ পৰা আহিল এনি লাইট এটা পেকেটৰ নিচিনা এক্সিষ্ট কৰিব লাগিব সেই পেকেটটোৰ এনাৰ্জি হ'ব প্ৰপৰ্চনাল টু নিউ ফ্ৰিকুৱেঞ্চি বেছি হ'লে এনাৰ্জি বেছি হ'ব টাইমছ এইচ তাৰ আগতে এনেকুৱা নাছিল ওকে সো এই পেকেট সো এইটো ৱেভ নহয় এটা পেকেট টাইপৰ নেচাৰ আছে এজ এ পেকেট যদি আমি এই ৱালৰ যে
মলিকুলছবিলাক আছে লাইট যেতিয়া এবজৰ্ব কৰে এই পাৰ্টিকুলাৰ পেকেট হিচাপে কেপচাৰ কৰে এনেকুৱা নহয় যে h/2 হ'ব এবজৰ্পশ্যন নহ'ব অ'কে তোমালোকে ইভেন কেমিষ্ট্ৰিটো পাইছা যে লাইট কেনেকুৱা ওলায় দুটা অৰ্বিটৰ মাজত জাম্প হৈ ওলায় পাৰ্টিকুলাৰ এটা গেপ থাকে মাজত যাব নোৱাৰে জাম্প মাৰে তাত যাব লাগিব চ' তেনেকুৱা পেকেট নেচাৰৰ যদি লাইট হয় অনলি দেন ফৰ্মুলাটো এনেকুৱা ওলাই আহে চ' ফৰ্মুলাটো মেচ হ'ব যদি সেইটো হয় এণ্ড দেট মিনছ ৰিয়েলিটি ইজ মোৰ লাইক দেট পেকেট নেচাৰ অফ লাইট চ' এতিয়া কি হ'ল আগতে আমি দেখা পাইছোঁ ইণ্টাৰফাৰেঞ্চ ডিফ্ৰেকশ্যন এইবোৰতো ৱেভছৰ নেচাৰ আকৌ এতিয়া পাৰ্টিকেল ক'ৰ পৰা আহিল এইটো পাৰ্টিকেলৰ নিচিনা পেকেটৰ নিচিনা এক্ট কৰি আছে চ' দ্য পইণ্ট ইজ ৰিয়েল ফটনছ পাৰ্টিকেলো নহয় ৱেভছো নহয় আমি এনে পঢ়িছোঁ ডুৱেল নেচাৰ অফ লাইট কেইটা বাজিল বাইদেউ চোৱাচোন অ'কে তোমালোকৰ ক্লাছ আছে এতিয়া অ'কে অলপ আমি ডিছকাছ কৰিলোঁ তেতিয়াহ'লে কাৰণ ইমান হেভি নহয় এজ এ ক্লাছ এইটো ইম্পৰ্টেণ্ট কাৰণ এইটো পাৰ্টিকুলাৰ চিটুৱেশ্যন আমি মডাৰ্ণ ফিজিক্সত কিয় যাম কোৱাণ্টাম ফিজিক্সত কিয় যাম এইটোৰ বিগিনিং চ' বুজিব লাগিব এনে নহয় কিন্তু সেই টাইমত এইবিলাক প্ৰব্লেম এৰাইজ হৈছিল হিউজ ইছ্যুজ চ' ইটছ এ ডিলেমা দে মানে লাইট ৱেভ নেকি পাৰ্টিকল ন এইটো আৰু এটা আমাৰ প্ৰব্লেম কিন্তু পাৰ্টিকল মানে একচুৱেলি কি আমি সদায় সৰুৰ পৰা চলিডিটি পাইছোঁ some stones maybe pieces of stones pebbles এইবিলাক ৰাইট হিল আছে হিল গুটি এইবোৰ চলিড অবজেক্টছ হয় চ' আমি ধৰিলোঁ এইবিলাক সৰু কৰি আমি বালি তাৰপিছত আৰু সৰু কৰিলে তেনেকুৱাই থাকি যাব চলিড এটা পিচ সেইটো হ'ব আমাৰ পাৰ্টিকল এইটো আমাৰ ইমাজিনেশ্যন বেছড অন ৱাট যিটো আমি পাইছোঁ হিল এইবোৰৰ পৰা যিটো ইমাজিনেশ্যন ৰাইট কাৰণ সেইটো আমাৰ এক্সপিৰিয়েঞ্চ এণ্ড ৱেভছ ক'ৰ পৰা পানীত ঢিল মাৰিলে ৱেভছ প্ৰডিউচ হয় অৰ বা কাপোৰ মেলি দিছা সেইটো ৱেভি হৈ আছে এইবিলাকৰ পৰা আমাৰ ৰাইট এইবিলাকৰ পৰা আমাৰ এক্সটেনশ্যন যে আমাৰ চাইণ্টিফিক ৱৰ্ল্ড নেচাৰত এনেকুৱাই হ'ব এইবোৰ হ'ব ৱেভছ এইবোৰ হ'ব পাৰ্টিকল চলিড বাট একচুৱেল নেচাৰ এনেকুৱা নহ'বও পাৰে এইটো আমাৰ মেক্ৰস্কপিক ৱৰ্ল্ড য'ত আমি ডাঙৰ হৈছোঁ আমি যিটো দেখা পাইছোঁ চলিড পাৰ্টিকলছ এইটো যিহেতু চলিড চ' তাত ভাঙি থাকিলে এটা পইণ্টত গৈ চলিড পইণ্ট এটা থাকি যাব সেইটো হ'ব আমাৰ বিল্ডিং ব্লক ৰাইট এটমছ চলিড বালিৰ নিচিনা কিবা এটা বস্তু সেইটো দি বনিছে এভৰিথিং সেইটো আমাৰ ধাৰণা ইলেক্ট্ৰন এটা বালিৰ নিচিনা পইণ্ট নিউক্লিয়াছ এটা বালিৰ নিচিনা পইণ্ট ঘূৰি আছে এনেকুৱা হৈছে এইবিলাক আমাৰ ধাৰণা অৰ চাম থিংছ লাইক লাইট এইবোৰ হ'ব ৱেভছ পানীত যেনেকুৱা ৱেভ প্ৰডিউচ হয় তেনেকুৱা টাইপৰ ৱেভ আৰু কি ইলেক্ট্ৰমেগনেটিক ফিল্ড এনেকুৱা ৱেভ হৈ গৈ আছে বাট নেচাৰ এইবোৰ হ'ল আমাৰ বেছড অন এই যে আমাৰ ৰিয়েল লাইফৰ এক্সপিৰিয়েঞ্চ আমি তাত প্ৰজেক্ট কৰি দিছোঁ নেচাৰৰ ওপৰত বাট নেচাৰ ডাজন্ট কেয়াৰ ৰিয়েলি নেচাৰ এই পাৰ্টিকেলৰ নিচিনাও নহয় ৱেভৰ নিচিনাও নহয় এইটো আমাৰ লিমিটেড আণ্ডাৰষ্টেণ্ডিং এটা হাতী ফাৰ্ষ্ট টাইম দেখা পাইছে তাৰ লেজ দেখা পাইছে টেইল হাতী মানে জাষ্ট ডেট কোনোবা ফ্ৰণ্টৰ পৰাই দেখি আছে সেইটোৱে এভেইলেবল এই হাতী মানে তাৰ ট্ৰাংকটো চ' সেইটোৱে হাতী চ' আমি ইম্প'জ কৰিছোঁ যে হাতী হ'ল ট্ৰাংক আৰু এটা গ্ৰুপে কৈছে নহয় হাতী মানে সেইটো পিছফালে যিটো থাকে টেইল ডেটছ ইট সেইটো আমাৰ লিমিটেড আণ্ডাৰষ্টেণ্ডিং বাট এজ এ হ'ল হাতী এই দুটাই নহয় ৰাইট ছামথিং এলছ এইবিলাক জাষ্ট তাৰ ছাম নেচাৰ যিটো আমাৰ সন্মুখত এপিয়াৰ হয় চ' ৰিয়েল ৱৰ্ল্ডত ফ'টনছ কোৱা আৰু ইলেক্ট্ৰনছ কোৱা এবছলিউটলি ছামথিং ডিফাৰেণ্ট যিটো আমি এক্সেছ কৰিবই নোৱাৰোঁ কেনেকুৱা ডিৰেক্টলি কেনেকুৱা পাবা তুমি ইলেক্ট্ৰনৰ দেখা উপায় নাই ইলেক্ট্ৰনৰ চাইজ যিটো সেই চাইজত ভিজিবল লাইট দি টৰ্চ মাৰি চাবাই নোৱাৰা বুজিছা ডিফ্ৰেকশ্যন পাইছা তোমালোকে এটা বস্তু যদি দেখিব লাগে তোমাৰ সেই বস্তুৰ চাইজ যিমান সেই চাইজৰ ৱেভলেংথৰ লাইট ইউজ কৰিব লাগে অ'কে নহ'লে কিন্তু ভালকৈ ক্লিয়াৰ ইমেজ নাহে এইটো যদি তুমি ভাবা মই ৰেডিঅ' ৱেভ দি দেখিম এইটো ইনভিজিবল হ'ব আৰু ৰেডিঅ' ৱেভ ৱাল ক্ৰছ কৰি আহি যায় ত' ৰেডিঅ' ৱেভৰ কাৰণে ৱালবিলাক ইনভিজিবল
কি কি yes on the average straight but তাৰ কি হয় wavy nature আছে bend হয় so bend যদি ইমান বেছি হয় যে তোমাৰ এই চকৰ সাইজতকে বেছি bend then চকটো invisible right so তোমাৰ চকটো যদি ভালকে দেখিব লাগে তোমাৰ কি ইউজ কৰিব লাগিব এই পাৰ্টিকুলাৰ এই সাইজৰ এটলিষ্ট চকতকে সৰু or same সাইজৰ wavelengthৰ এটা লাইট ইউজ কৰিব লাগিব এইটো হ'ব লাগিব কি কি সব পড়ি আগত ৰাস্তাত গৈ এইবোৰ একো নহয় মানে আমি এটা কনসেপচন লৈ চলি আছো ৰাস্তাত গৈ এইটো নহয় এইবোৰ ভুল নহয় এইবিলাক ভুল নহয় এইবিলাক হল আমাৰ মিসকনসেপচন নহয় লিমিটেড আন্ডাৰষ্টেণ্ডিং যেটো বিল্ড আপ কৰি আছো আমি ঠিক আছে ফাৰ্স্ট এটা ইমপ্ৰেশন আমাৰ অলওয়েজ থাকে তুমি বেসিক্যালি কি চেস বোর্ড দেখি আছা তুমি ইনভিজিবল দুটা প্লেয়ারে খেলি আছে ইউ হ্যাভ নো আই তুমি রুলস বিলাক না জানা রাইট প্রথমে তুমি দেখিছা এই পন বিলাক কেনেকুৱা মুভ কৰে স্ট্রেট গৈ আছে এভরিথিং ওকে ওকে জাস্ট এটা ঘৰ সন্মুখত যাব গুড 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 সাডেনলি তুমি দেখা পাবা ই সাইডেদি মাৰিছে ফার্স্ট টাইম ধৰা বহুত টাইম এনেকুৱা হোৱা নাই জাস্ট পন বিলাক এনেকুৱা আগবাঢ়ি আছে তুমি ইজি গেম ওকে এনেকুৱা কৰিব লাগিব ৰাইট once everything moves in one straight line by one step সেইটো তোমাৰ ফার্স্ট ল অফ নেচার হ'ব চেস বোর্ডটো যদি নেচার হয় then next কেতিয়াবা তুমি দেখা পাবা এই ঘোড়াটো এনেকুৱা গৈ ইফালে what the hell তুমি মোৰটো ফুল কনসেপশনই ভুল হৈ গ'ল then তুমি কি কবা ওকে ওকে যদি হেই টাইপৰ বস্তু হয় এটো সিধা যাব বাট এই বস্তুটো ঘোড়া টাইপ যেটো দেখা এটো এনেকুৱা যায় রুল এটা তুমি সেকেন্ড পালা তুমি দেন তুমি আকৌ এটা টাইমত গৈ পাবা পনটো ক্রস মাৰি আছে যেতিয়া মাৰিব লাগে ৰাইট তেতিয়া তো ওকে এটো মাৰাটা যোৱাৰ টাইমত এনেকুৱা যায় মাৰিব লাগিলে ক্রস মাৰে সো এনেকুৱা কৰি এটা টাইমত বহুত টাইম খেলাটো দেখিলে তুমি more and more good understanding of the game আহিব ঠিক আছে সৰু গেম এতিয়া ইমাজিন কৰা যদি চেস বোর্ডটো কিলোমিটার সাইজৰ আৰু তাত যদি বক্স বিলাক হসাকে সৰু সৰু থাকে আর ধৰা থাউজেন্ডস এন্ড থাউজেন্ডস অফ কাইন্ডস অফ যদি তোমাৰ পিসেস থাকে এইবিলাকৰ রুলস হ'ব থাউজেন্ডস এন্ড থাউজেন্ডস টাইপসৰ সো নেচার তেনেকুৱা রাইট আমি ডিসকভার সো প্ৰথমে ভাবিছো ওয়েভস দেন আমি ভাবিছো পার্টিকল দুটাই নহয় ইন পার্টিকুলার সিচুয়েশন ওয়েভৰ নিচিনা ই আমাৰ সন্মুখত এপিয়াৰ হয় ইন সার্টেন সিচুয়েশন ই পার্টিকল নিচিনা এপিয়াৰ হয় বাট পার্টিকল আৰু ওয়েভ যেটো এইটো ভালকে ভাবা পার্টিকল আৰু ওয়েভ যেটো আমি তাৰ ওপৰত লগাই আছো টেগ হেতু জাস্ট আমাৰ আন্ডারস্ট্যান্ডিং অফ এই হিল গুটি আৰু পানীত ওয়েভ হয় হেতু ওকে হেতু আমি দেখা পাইছো এই কাৰণে এই ওয়েভস আমি যদি কিবা এটা বেলেগ ওয়েভ আৰু পার্টিকলৰো বাহিৰত সামথিং এলস যদি আমাৰ ধৰা ইনটিউশন অনুমান এটা আছে রিয়েল ওয়ার্ল্ডৰ পৰা আমি হেইটো লগাই কলো হয় এই তিনিটা টাইপৰ নেচার আছে তাৰ আৰু আন্ডারস্ট্যান্ডিং ডেভেলপ হয় হবই হ'ব অফ কোর্স বেটার এন্ড বেটার বাট মানে আগতে যেটো আমি ধৰিছো এটো ভুল নহয় ইটস অনলি ভ্যালিড ইন সার্টেন কি সার্টেন রেঞ্জ ধৰা রিলেটিভিটি পাইছা নেকি তোমালোকে আইনস্টাইনৰ স্পেশাল রিলেটিভিটিৰ মানে এটো নহয় যে নিউটনস ল কমপ্লিটলি ভুল জাস্ট ভেলোসিটি যদি কম থাকে দেন ইউ আর ফাইন ভেলোসিটি যিবিলাক বস্তু আছে গাড়ী সাৰি প্লেন ৰকেট জেট স্পেসশিপ এভরিথিংৰ ভেলোসিটি বহুত কম হয় লাইটতকে তাই বহুত কম 1% টো নহয় লাইটৰ স্পীডৰ ইন দ্যাট কেস আন্ডারস্ট্যান্ডিং গুলো ভুল নকয় কিন্তু বাট এররস হ'ব পাৰে ইয়েস মানে তুমি সব ঠাইত এপ্লাই কৰিবা নোৱাৰো ফৰ এক্সাম্পল পনৰ ক্রস মাৰাটো যে পাইছা এ মানে সদায় ক্রস নামাৰে তোমাৰ ইটস ওকে আনলেস ই যদি মাৰিব যায় তাত তেনেকুৱা ক্রস মাৰিব এই টাইপৰ রুল বিলাক ডেভেলপ হয় তো স্পিড যদি কেতিয়াবা বাট বেটার আন্ডারস্ট্যান্ডিং যেটো আহে এটো লোৱাৰ আন্ডারস্ট্যান্ডিংত এপ্লাইড হয় কিন্তু সো তোমাৰ যদি এতিয়া ইচ্ছা হয় মই ইভেন এই মোটর বাইকৰ ক্ষেত্ৰতো মই রিলেটিভিটি লগাম ইউ ক্যান কারেক্ট রেজাল্ট ওলাব কিন্তু তোমাৰ মানে কিমান পেজেস অফ ক্যালকুলেশন কৰি যেটো ওলাব আনসার তার যেটো রেজাল্ট হ'ব আৰু জাস্ট নিউটনিয়ান ধৰি যেটো রেজাল্ট হ'ব দুটাৰ পয়েন্টৰ ডেসিমেলৰ কোন ঠাইত গৈ ডিফারেন্সটো আহিব হেতু তুমি এক্সপেরিমেন্টাল ডিফারেন্সিয়েট কৰিবাই নোৱাৰা একো মিনিংই নাই বুজিছা
আইনষ্টাইন জেনাৰেল ৰিলেটিভিটি ইউজ কৰি যদি তুমি মুন আৰু আৰ্থৰ মাজৰ গ্ৰেভিটি কেলকুলেট কৰা, ইটছ জাষ্ট আননেচেচাৰী। এইটো হেৰি কয় না যে বেঙেনা যে পাৰিব লাগিলে বাঁহ এডাল লৈ আহিছা তুমি, আনি মানে অফক'ৰ্চ ইউ কেন, তোমাৰ যদি ইচ্ছা হয় ইউ কেন, য়েছ ৱাই নট, কিন্তু সঁচাকৈ নিড আছে নেকি এইটোৰ? চ' ৰিলেটিভিটিও এইবিলাক তেনেকুৱা বস্তু পাৰি আছে বাঁহডাল লৈ আহি কিমান টান হ'ব চোৱা বস্তু। চ' একজেক্টলি তেনেকুৱা টাইপৰ বস্তু, ৰং নহয়। চ' মানে ডেট ৱাজ দি পইণ্ট য'ত ৰিয়েলাইজ কৰিছে ফাৰ্ষ্ট টাইম। এই পইণ্টৰ আগতে বহুত এৰগেঞ্চ হৈছিল চাইণ্টিষ্টৰ, ফিজিচিষ্টৰ। সিহঁতে ভাবিছিল অ'কে এভৰিথিং হৈ গৈছে, এভৰিথিং আমি বুজি পাইছোঁ, এতিয়া জাষ্ট কি আছে অলপ মানে কমপ্লিকেটেড চিটুৱেশ্যন কেলকুলেশ্যন, বেছিক আণ্ডাৰষ্টেণ্ডিং অফ নেচাৰ ডান। এনেকুৱা এজনে কৈ দিছিল যে ইউনিভাৰ্চৰ চব পাৰ্টিকলছবিলাক ক'ত আছে আৰু প্ৰতিটা পাৰ্টিকলৰ ভেলচিটি কিমান আছে আৰু মাছ কিমান আছে, এজনে যদি জানে, চামৱান লেটছ চে ছুপাৰ ইণ্টেলিজেণ্ট, দেন আজিৰ পৰা এনি ফিউচাৰত ইউনিভাৰ্চ কেনেকুৱা হ'ব একজেক্টলি কৈ দিয়া যাব, এভৰিথিং ইজ ন'ন, ৰাইট? কাৰণ তুমি এফ ইকুৱেল টু এম এ বহাই ইকুৱেশ্যনটো কি আছে, এম ইনটু ডি টু এক্স ডি টি টু ইকুৱেল টু এফ ধৰা, এইটো ধৰা নিউটনছৰ ইকুৱেশ্যন, ৰাইট? এইফালে আমাক যদি তুমি দি দিয়া ফ'ৰ্চ কিমান আছে, এণ্ড যদি মাছটো দি দিয়া, দেন এইটো আমি ছল্ভ কৰিম, কৰি এটা ইকুৱেশ্যন ওলাব, ৰাইট? আল্টিমেটলি এটা ইকুৱেশ্যন ওলাব, এক্স ইকুৱেল টু চামথিং ইকুৱেল টু এক্স এট চাম টাইম 0 প্লাছ এনেকুৱা চাম লেটছ এ চাম এ টি স্কুৱেৰ, ঠিক আছে? এ চাম এ টি প্লাছ বি টি স্কুৱেৰ ধৰা, এনেকুৱা টাইপৰ এটা ইকুৱেশ্যন ওলাই গ'ল। এইটো কি, তুমি যদি এ জানা থাকে, বি জানা থাকে, এক্স 0 জানা থাকে, লেটছ সে উই নো এবাউট দিছ, ৰাইট? দেন কি হ'ব, এনি টাইম তুমি দিয়া 100 years from now, মই কৈ দিম একজেক্টলি ক'ত থাকিব এইটো, তাৰ ভেলচিটি কিমান হ'ব। চ' এভৰিথিং ইজ ন'ন। চ' কোন আছিল পাহৰি গ'লোঁ ফিলচফাৰ, হৈছিল ডেট মিনছ ইউনিভাৰ্চৰ চবকেইটা পাৰ্টিকুলাৰ যদি তুমি ওপৰত কিমান ফ'ৰ্চ এক্ট কৰি আছে এণ্ড পজিশ্যন কিমান আছে এণ্ড সেইকেইটাৰ ভেলচিটি কিমান আছে কৰিলে আমি চবকেইটাৰ ইকুৱেশ্যন জানো ইন প্ৰিন্সিপল, ৰাইট? চ' এতিয়া ক'ত আছে, 1000 বছৰ পিছত ক'ত থাকিব, উই কেন এবছলিউটলি আনচাৰ। চ' এভৰিথিং ইজ ন'ন। এনেকুৱা এৰগেঞ্চ আছিল। দেন উই ফেচ দ্য ব্লেক বডি এণ্ড দেন এভৰিথিং ইজ গন। দেন ছাডেনলি মানুহৰ মনত যে আমি একো নাজানো, লাইট এতিয়ালৈকে ইমান দিনতো ৱেভছ হৈ আছিল, এতিয়া কি হ'ল, এতিয়া লাইট ৱেভে নহয়, পাৰ্টিকল। দেন ইণ্টাৰফাৰেঞ্চ কেনেকুৱা, ইণ্টাৰফাৰেঞ্চটো হয় তাৰমানে ৱেভছ, বাট ইয়াততো এইটো হৈ আছে ফটো ইলেক্ট্ৰিকত যেনেকুৱা, তাৰমানে পাৰ্টিকলো আকৌ ৱেভ আৰু পাৰ্টিকল একেলগতে কেনেকুৱা হ'ব, দুটা বস্তু কমপ্লিটলি আলাদা। মানে পাৰ্টিকল এটা পইণ্টত থাকে, ৱেভ স্প্ৰেড আউট হৈ থাকে, বেলেগ বস্তু। ইউটিউবত এটা ভিডিঅ' বহুতবাৰ ফ্লেছ হৈ আছে, মানে মই বহুতবাৰ চাইছোঁ, বহুত মানে বেলেগ বেলেগ ক্ৰিয়েটাৰ্ছে বনায়, মানে ইভিডেন্স অফ দ্য টাইম ট্ৰেভেল লিখে, চামবডি মানে কোনোবাই মডাৰ্ণ ড্ৰেছ পিন্ধি চাম ফটো কেপচাৰ হৈছে, মানে কিমান মানে এভিডেন্স, মই বিশ্বাস নকৰোঁ, মানে ইমান ফ্লেছ হৈ আছে। মই ভাবোঁ এটা মমেণ্টত যে সত্য হ'ব পাৰে, সঁচা হ'ব পাৰে, কোনোবাই একদম এটা পিকচাৰ দিছে মডাৰ্ণ এটা ড্ৰেছ পিন্ধি আছে, অ'কে, আমি ডিনাই কৰিব নোৱাৰোঁ যে নহয় বুলি, বাট মষ্ট লাইকলি নট ট্ৰু, মষ্ট লাইকলি ফেব্ৰিকেটেড, মানে বুজিছা, ভালকৈ বনাইছে। ফোন এটা ইউজ কৰা দেখাইছে আৰু এটা মানুহে মডাৰ্ণ ড্ৰেছ পিন্ধি এটা পুৰণা পিকচাৰত আছে আমাৰ আজিৰ ড্ৰেছেছ। চ' মোৰ এটা ইজি টেষ্ট অফ টাইম ট্ৰেভেল হ'ল, যদি টাইম ট্ৰেভেল সঁচাকৈ পচিবল হয় ফিউচাৰত ধৰা, ৰাইট, এতিয়া নহয়, দেন ফিউচাৰৰ পৰা মানুহ ইয়াত নাই কিয়, মানে ফিউচাৰত গৈ ডিছকাভাৰ হ'ব, দেন ট্ৰেভেল কৰিব সিহঁতে, আমি ৰেগুলাৰ পাম তেওঁলোকক, ৰাইট?
আৰু এটাই কিয় এটাই মৰিছে কিয় মানে আহি থাকিব লাগে ৰেগুলাৰ লাইক ৰেগুলাৰ ভিজিটত আহি থাকিব লাগে এটা মানুহ বোলে পাছপোৰ্ট লৈ গৈছে কোনোবা এখন দেশ দেখিছোঁ এইবিলাক মই অফে কৰোঁ নহ'লে চলি থাকিব